নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি পুনৰ এনআৰচিৰ বিষয়ে গুৰুত্বপূৰ্ণ বিষয় লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। অহাকালি 7 ছেপ্টেম্বৰ, 7 ছেপ্টেম্বৰত প্ৰকাশ পাব এনআৰচিৰ ফাইনেল লিষ্ট। এনআৰচিৰ ফাইনেল লিষ্টত আপোনাৰ নাম থাকিবনে নাই, এনআৰচিৰ ফাইনেল লিষ্টত কাৰ কাৰ নাম থাকিব আৰু কাৰ কাৰ নাম নাথাকে আপোনালোকক এইটো ভিডিঅ'তে জনাম। বন্ধুসকল, একেবাৰে সৰু ভিডিঅ' হ'ব, আশা কৰিছোঁ ভিডিঅ'টো অতি মনোযোগেৰে শেষলৈ চাই থাকিব। বন্ধুসকল, আপোনালোকে ইয়াতে স্ক্ৰীণত নিশ্চয় দেখিবলৈ পাইছে, দ্য ফুল এনআৰচি ফাইনেল লিষ্ট উইল বি এভেইলেবল অনলাইন ফ্ৰম 7 ছেপ্টেম্বৰ। আদাৰ এপ্লিকেণ্ট ৱান টু বি এবল টু চেক দিয়াৰ ষ্টেটাছ টুডে, দ্য ফুল এনআৰচি ফাইনেল লিষ্ট উইল বি এভেইলেবল অনলাইন ফ্ৰম 7 ছেপ্টেম্বৰ। বন্ধুসকল, আপোনালোকে নিশ্চয় ইয়াতে স্ক্ৰীণত দেখিবলৈ পাইছে, ইয়াতে কোৱা হৈছে অহা 7 ছেপ্টেম্বৰত প্ৰকাশ পাব এনআৰচিৰ ফাইনেল লিষ্টত। আৰু ফাইনেল লিষ্টত কাৰ কাৰ নাম অন্তৰ্ভুক্ত হ'ব মই আপোনালোকক কৈ দিছোঁ। যিসকলৰ নাম আগতে প্ৰকাশ পোৱা খচৰাসমূহত এনআৰচিত অন্তৰ্ভুক্ত হৈছে আৰু যোৱা 31 আগষ্টত প্ৰকাশ পোৱা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ চূড়ান্ত তালিকাত যিসকলৰ নাম একচেপ্ট বুলি দেখুৱাইছে, সেইসকলক মিলিয়েই এনআৰচিৰ ফাইনেল লিষ্টখন প্ৰকাশ কৰা হ'ব। বন্ধুসকল, যদি আপোনালোকৰ নাম এনআৰচিত অন্তৰ্ভুক্ত হৈছে আগৰ খচৰাসমূহত বা যোৱা 31 আগষ্টত প্ৰকাশ পোৱা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত একচেপ্ট বুলি দেখুৱাইছে, তেনেহ'লে আপোনাৰ নাম কিন্তু এনআৰচিত অহাকালি প্ৰকাশ পাবলগীয়া এনআৰচিৰ ফাইনেল লিষ্টত অন্তৰ্ভুক্ত হ'ব। আৰু এইটো আপোনালোকে 7 ছেপ্টেম্বৰ দিনাখনত অনলাইনত চেক কৰিব পাৰিব আপুনি নিজৰ মোবাইলৰ সহায়ত আৰু ডাউনলোডো কৰিব পাৰিব। বন্ধুসকল, এইটোক লৈ যদি আপোনালোকৰ ভিডিঅ' লাগে তেনেহ'লে কমেণ্ট কৰি জনাই দিয়ক যে এনআৰচি যিটো কেনেকৈ আপোনালোকে চেক কৰিব, আপোনাৰ ফাইনেল লিষ্টত আপোনাৰ নাম আছেনে নাই আৰু কেনেকৈ ডাউনলোড কৰিব লাগিব। যদি ভিডিঅ' লাগে আপোনালোকক তেনেহ'লে কমেণ্ট কৰি জনাই দিয়ক।